So hello guys, good evening. আপোনালোকে ব্লগটো কিটা চাইছে গম নাপাও ৰাতিপুৱা চাব পাৰে সন্ধিয়া চাব পাৰে দুপৰীয়া চাব পাৰে সো আমাৰ এটা আন্ধাৰ হৈছে এইটো কাৰণে গুড ইভিনিং সো গাইজ গুড ইভিনিং আৰু বৰ্তমান আজি মোৰ এক্সাৰচাইজ হ'ব আজি এক্সাৰচাইজ ব্লগ আহিব মোৰ এক্সাৰচাইজ আগৰ এক্সাৰচাইজ ব্লগটো কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু নেক্সট মই দিম বুলি কৈছিলোঁ আপোনাৰ ৱৰ্কআউট ব্লগটো তো আজি আৰু এটা দি আছোঁ আপোনালোকক আজি হ'ব আমাৰ বেক বাইচেপ এণ্ড ট্ৰেপছ বেক বাইচেপ এণ্ড ট্ৰেপছ গোটেইখিনি দেখাম আপোনালোকক লাষ্টলৈকে চাব হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল কৃষ্ণক চিন্তি ফিটনেছ প্লেনেটৰ পৰা নিশান ব্লগছ চাই থাকিব বাট আজি অলপমান এক্সাৰচাইজবিলাক 45 মিনিটৰ ভিতৰত কমপ্লিট কৰিম আপোনালোকক গোটেইখিনি দেখাম পূৰা প্ৰগ্ৰেমবিলাক তিনিটা ছেট মাৰিম 12 reps নহ'লেবা 8 reps কৰি মাৰিম গোটেইখিনি আপোনালোকক দেখাম লাষ্টলৈকে চাম সো গাইজ ব্লগ কৰি থাকোঁতে মোৰ আহি গ'ল কেমেৰামেন যোৱা ব্লগটো মানে এই ৱৰ্কআউট ব্লগটোত কেমেৰা ভিডিঅ' কৰিছিলে আমাৰ হেৰ কেমেৰামেন হেল্ল' হাত দাঙি বঢ়িয়া কেমেৰামেন আহি পালে আৰু এতিয়া মই ৱৰ্কআউট ষ্টাৰ্ট কৰিম আৰু আপোনালোকে চাওক লাইক কৰিব কমেণ্ট কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব যদি নতুন হয় মোৰ চেনেলত ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো এনেকৈ টাংকৈ কোবাই দিব বেল আইকনটো বজাই দিলে মানে মোৰ গ'লে ভিডিঅ'বিলাক আপোনালোকে লগে লগে পাই যাব তো চাওক ব্লগবিলাক নে কি কয় গাইজ চাওক
So guys, finally we got a workout to workout hek kori dilu exercise kori kori matlab aro lora bilak gute gol bortoman dujon ase exercise kori ase hote aro etia mane workout gol kol maja ke aro ha kali aro workout mane leg or hobo squat or exercise apnalo dekham ha kali blog pabo apnale daily blog apnalo kori thakim je kono blog mane apnare bor na hobo khali beshi lamba nedu 5 minute 6 minute or blog etara upload hoye ase daily apnalo matro sabo মরম দিব লাইক করব কমেন্ট করব সাবস্ক্রাইব করব শেয়ার করক সিমান পারে আর এটা এটা ক্রিসমাস অলমান ক্রিসমাস চলি আছে হে হয় নাই আজি আর লগর হরত মাটিছে ক্রিসমাস খাবো কানে তাতে যাও তো বাই বাই গুড নাইট